ঢেকিয়াজুলি চহৰত আজি আয়োজিত এক বিশাল জনসভাত কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰে পূৰ্বৰ বিজেপি নেতা বেণুধৰ নাথ আৰু মৃদুল মহন্তৰ নেতৃত্বত 5 শতাধিক লোকে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা সাংসদ ৰিপুণ বৰাৰ উপস্থিতিত কংগ্ৰেছ দলত যোগদান কৰা বেণুধৰ নাথে বিস্ফোৰক মন্তব্য কৰি কয়, ঢেকিয়াজুলিত এতিয়া গুণ্ডাৰাজ চলিছে, গড়কাপ্তানি বিভাগত অব্যাহত আছে সিন্ডিকেট ৰাজ, ৰাইজে অশান্তিত জীৱন নিৰ্বাহ কৰিব লগা হৈছে, এই পৰিস্থিতিৰ অৱসানৰ বাবেই আমি কংগ্ৰেছত যোগদান কৰিছো। আজি ঢেকিয়াজুলিত ব্লক কংগ্ৰেছৰ উদ্যোগত আয়োজিত এক বিশাল জনসভাত অংশগ্ৰহণ কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা সাংসদ ৰিপুণ বৰাই কয়, বিজেপি চৰকাৰখন এখন মিছলীয়া চৰকাৰ, ফাঁকি আৰু বাকীত চলি আছে এইখন চৰকাৰ। আজি অসমত এই বিজেপি চৰকাৰে এই সোণোৱাল ডাঙৰীয়াক, এই সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্বই অসমত কলে কি বুলি, যে বিজেপিক ভোট দিয়া 16 শতাংশ, বিজেপিক ভোট দিয়া আমি কি কৰিম, ব্ৰহ্মপুত্ৰ নদী বেজাৰেৰে খান্দিম, আৰু দুই পাৰে এক্সপ্ৰেছ হাইৱে কৰিম, বানপানী নহব, গৰাখহনীয়া নহব, নমামি ব্ৰহ্মপুত্ৰ পাতিলে, নমামি বৰাক পাতিলে কোটি কোটি টকা খৰচ কৰিলে, অসমত পূজাৰী নাই, হৰিদ্বাৰৰ পৰা পূজাৰী প্লেইনেৰে আনিলে আৰু আনি ইয়াত নমামি ব্ৰহ্মপুত্ৰ নমামি বৰাক পাতিলে, কিন্তু ড্ৰেজাৰ আহিল নেকি, ৰাইজ ব্ৰহ্মপুত্ৰৰ দুইপাৰে এক্সপ্ৰেছ হাইৱে হ'ল নেকি, গুৱাহাটীৰ লক্ষ্যত গ'লে টুইন টাৱাৰ বনাই দিম, বিশ্ববিখ্যাত হ'ব অসম, টুইন টাৱাৰ হ'ল নেকি, ৰাইজ ছোৱালীবিলাকক ক'লে বিজেপিক ভোট দিয়া 1 তোলাকে সোণ পাবা, সোণ পালে নেকি, ৰাইজ ছোৱালীবিলাকক ক'লে বিজেপিক ভোট দিয়া 1খনকে স্কুটি পাবা, স্কুটি পালে নেকি, ৰাইজ যুৱকবিলাকক ক'লে বিজেপিক ভোট দিয়া 23 কোটি 23 লাখ, অসমত নিবনুৱা যুৱক যুৱতী আছে, আমি ছমাহৰ ভিতৰত এওঁলোকক চাকৰি দিম, চাকৰি পালে নেকি, ৰাইজ তেতিয়াহ'লে কোনটো সঁচা কথা ক'লে, যে বিজেপিয়ে সঁচা কথা কোনটো ক'লে, কোনটো তেওঁলোকে কৰি দেখুৱালে, যে আজি সেইকাৰণে এই বিজেপি দল, এই বিজেপি চৰকাৰ হৈছে এটা মিছলীয়া, এটা ফাঁকি, বাকী আৰু ফাঁকি, এই চৰকাৰৰ অন্য একো কাম নাই, কেৱল বাকী, এইটো কৰি দিম, সেইটো কৰি দিম, সেইটো কৰি দিম, এই বাকী আৰু ফাঁকি। এই জনসভাত বেণুধৰ নাথৰ নেতৃত্বত বিজেপি নেতা মৃদুল মহন্ত সহ 5 শতাধিক লোক আজি কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰে। যোগদান কৰি বেণুধৰ নাথে বিস্ফোৰক মন্তব্য কৰি কয়, বিজেপি চৰকাৰৰ দিনত ঢেকিয়াজুলিত এতিয়া ৰাইজৰ মাজত শান্তি নোহোৱা হৈছে, অব্যাহত আছে গুণ্ডাৰাজ, গড়কাপ্তানি বিভাগত ব্যাপক দুর্নীতি সংঘটিত কৰি চলাই আহিছে সিন্ডিকেট ৰাজ। বৰ্তমান পৰিস্থিতি, অসমৰ পৰিস্থিতি হওক, ঢেকিয়াজুলি সমষ্টিৰ পৰিস্থিতি হওক, এই সমষ্টিৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আৰু গোটেই কংগ্ৰেছ কৰ্মীৰ প্ৰতি থকা বিশ্বাস আৰু আস্থাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াৰ প্ৰতি মোৰ বিশ্বাস আৰু আস্থা আছে, সেয়েহে মই আজি পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিলোঁ আৰু অহাৰ উদ্দেশ্য এইটোৱেই যে এই বিজেপিৰ দিনত এতিয়া আমাৰ ঢেকিয়াজুলি সমষ্টিৰ কথাই কওঁ, বিশেষকৈ ঢেকিয়াজুলি সমষ্টিত যি গুণ্ডাৰাজ, আমাৰ ল'ৰা ছোৱালী কাম বন নাই, ইয়াত ঠিকাদাৰ ৰাজ চলিছে, ইয়াত কমিছন ৰাজ চলিছে, ৰাইজৰে শান্তিত থাকিব পাৰে, অশান্তিত বসবাস কৰিবলগীয়া হৈছে, ব্যৱসায় বাণিজ্য সকলো প্ৰশ্ন কৰি চলাইছে, আনকি আমাৰ যিবোৰ নিবনুৱা যুৱক আছে, এই নিবনুৱা যুৱকৰ কোনো সংস্থাপন নোহোৱা হৈছে, সেয়েহে মই এই সকলোবোৰ দিশ চালি জাৰি চাই কংগ্ৰেছলৈ অহাৰ সিদ্ধান্ত ল'লোঁ আৰু অনাগত দিনত আমাৰ পুৰণি ন আজি বহুত কমেও 1000 সমষ্টিবাসী ৰাইজে কংগ্ৰেছত যোগদান কৰিছে, সকলো দলৰ, সকলো সংগঠনৰ, সেয়েহে আগন্তুক দিনত এই সকলো ঢেকিয়াজুলিবাসী ৰাইজক লগত লৈ এই ঢেকিয়াজুলিত যি অশান্তিকৰ পৰিৱেশ এটা সৃষ্টি কৰিছে, সেই অশান্তিকৰ পৰিৱেশ সৃষ্টিটো বন্ধ কৰিব, আমি যাতে আমি অশান্তিকৰ পৰিৱেশটো যাতে নোহোৱা কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা চলাই যাওঁ। উক্ত জনসভাত অংশগ্ৰহণ কৰি প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ অপূৰ্ব ভট্টাচাৰ্যই কয়, এক অনুষ্ঠানত বিত্তমন্ত্ৰী তথা নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পুনৰ দাবী কৰিছে যে 100খন আসনত জয়ী হ'ব, একেগৰাকী মানে নিৰ্বাচন বিশাৰদে আজিৰ পৰা কিছুদিনৰ পূৰ্বে যেতিয়া কংগ্ৰেছ আৰু AIDFৰ বিষয়টো চৰ্চিত হৈছিল তেতিয়া তেওঁ কৈছে কংগ্ৰেছ আৰু AIDFৰ মাজত আমি 35 বা 36খন আসনতে সীমাবদ্ধ ৰাখিব লাগিব। এতিয়া সাধাৰণ গণিত এটা বুজাই দিয়কচোন, তেওঁলোকে 100খন আসন পাব,
আৰু কংগ্ৰেছ আৰু এডিএফ 36খনত সীমাবদ্ধ থাকে। অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা 124, কিন্তু বাকী সকল ক'ৰ পৰা আহিল? এই 126 আমাৰ অসম বিধানসভাৰ সংখ্যা, তেওঁলোকৰ হিচাপমতে কৰিলে তেওঁলোক 100, আমি 36, 136 হয়। এক নম্বৰ কথা। দ্বিতীয় কথা, তেওঁ আকৌ এক নতুন নাটক আৰম্ভ কৰিছে যে বটদ্ৰৱা এতিয়া আতংকত পৰিছে, সংকট আহিছে। আমাৰ প্ৰশ্ন, বটদ্ৰৱাৰ বিধায়ক কোন? বিজেপি দলৰ আঙুৰলতা ডেকা নহয় জানো? ৰাজ্যত কাৰ চৰকাৰ চলিছে? সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন বিজেপিৰ চৰকাৰ নহয় জানো? দিল্লীত কাৰ চৰকাৰ চলিছে? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপিৰ চৰকাৰ নহয় জানো? তেওঁলোকৰ চৰকাৰ চলি থকাত যদি সঁচাকৈ বটদ্ৰৱা বেদখলকাৰীৰ দ্বাৰা বেদখলীকৃত হৈছে, তেনেহ'লে তাক তেওঁলোকে মুক্ত নকৰে কিয়? ভূপেন কুমাৰ নাথৰ ৰিপৰ্ট, অগ্নিগড় নিউজ।